Hello everyone, Norma Sato Satyakal. As I am at a Gurtapuna Bikabustula, Motumalgamazo to post Hosu, Hikon Pathor, Hikon Pototi Homohor, Bika Alusana Korea Silo, Processor of Hulkikon Pototi to Pry Hek Hose, Azi, He Pototi to Porot Hoboparata, Prosnor Toloimoi, Azi Alusana Korim, Ekin Alusana Korele, Processor of Hulkikon Pototi to Hekobo, E Pototi to Porot, Aro Duta Video to Monte Dia Hose, Jodiswana, description of link as a Tarbatumaluke. আগতে সেই দুটা ভিডিও চাই লব তার পিছত এইটো ভিডিও তোমালোকে চাবা সোয়া আজি প্রশ্নটো কি আজি প্রশ্নটো হইছে প্রচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতিৰ শৈক্ষিক তাৎপৰ্য তাৰ মানে এনেকুৱা এটা প্রশ্ন আহে পৰীক্ষাত যে প্রচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতিৰ শৈক্ষিক তাৎপৰ্য সম্পৰ্কে আলোচনা কৰা বা শৈক্ষিক মূল্য সম্পৰ্কে আলোচনা কৰা এনেকুৱা যদি প্রশ্ন আহে তেতিয়াহলে ইয়াৰ উত্তৰ হ'ব এইটো মানে আমি যে ইতিমধ্যে পালো প্রচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতি এইয়া যে মেকুৰিয়ে যে ভজা মাছকেটা খাইছিল বা পাইছিল নারানে পেৰা প্রচেষ্টা কৰিছিল সেই পদ্ধতিটোৰ জৰিয়তে আমাৰ শিক্ষাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ লাভ হ'ব আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ কেনেকুৱা ধৰণৰ উপকাৰ হ'ব সেইটো সম্পৰ্কে ইয়াত আলোচনা কৰা হৈছে সাবা ইয়াৰ শিক্ষাৰ ক্ষেত্ৰত কেনে ধৰণৰ উপকাৰ আছে এক নম্বৰ লিখিছো যে এই পদ্ধতি প্রচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতিটো দুৰ্বল ছাত্ৰ-ছাত্ৰীসকলৰ বাবে অধিক উপযোগী তাৰ মানে আমাৰ আমি প্ৰত্যেকেই জানো যে ছাত্ৰ-ছাত্ৰীসকল বা ব্যক্তিসকল প্ৰত্যেকেই একে সমান নহয় জ্ঞান বুদ্ধিৰ ক্ষেত্ৰত অলপ কম বেছি হয় তো ইয়াত আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ মাজতে এক ধৰণৰ ছাত্ৰ আছে তেওঁলোক স্লো লার্নাৰ একেবাৰে লাহে লাহে শিকিব পাৰে তেওঁলোকে এবাৰতে শিকিব নোৱাৰে বারে বারে চেষ্টা কৰাৰ ফলতহে শিকিব পাৰে গতিকে সেই ধৰণৰ ছাত্ৰ-ছাত্ৰীসকল যদি আছে সেই ছাত্ৰ-ছাত্ৰীসকলে এই পদ্ধতিৰ জৰিয়তে অধিক পৰিমাণে লাভান্বিত হয় উপকৃত হয় কাৰণ এই পদ্ধতিৰ মূল কনসেপ্ট কি মূল কনসেপ্ট হৈছে যে বারে বারে চেষ্টা কৰিব লাগে প্ৰথম অৱস্থাত ভুল বেছি হ'ব বারে বারে চেষ্টা কৰি থাকিম ভুলৰ সংখ্যা কমি আহিব আৰু একেবাৰে শেষত ভুল নোহোৱাকৈ আমি কামটো সমাধান কৰিব পাৰিম গতিকে এই কনসেপ্ট মতে যি সকল একেবাৰে দুৰ্বল পৰ্যায়ৰ ছাত্ৰ-ছাত্ৰী সকল আছে যি সকলে এবাৰতে শিকিব নোৱাৰে তেওঁলোকে কি বারে বারে চেষ্টা কৰি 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 তেওঁলোকেও শিকিব পাৰে এবাৰত নোৱাৰিলে এশবাৰে শিকা যিটো কনচেপ্ট এই তাৰ ওপৰত এই পদ্ধতিটো প্ৰতিষ্ঠিত গতিকে বিশেষকৈ দুৰ্বল শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল এই পদ্ধতিটোৰ জৰিয়তে বেছি উপকৃত হয় এইটো এটা ইয়াৰ তাৎপৰ্য বা মূল্য দুই নম্বৰ পুনৰাবৃত্তিয়ে শিক্ষণক স্থায়ী ৰূপ দিয়ে আমি জানো যে এই প্ৰচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতি পুনৰাবৃত্তিৰ ওপৰত প্ৰতিষ্ঠিত অৰ্থাৎ ইয়াত পুনৰাবৃত্তি কৰিব লাগিব নেৰা নেপেৰা চেষ্টা কৰিব লাগিব এবাৰ চেষ্টা কৰিছো পাৰা নাই বাদ দিছো ই তাক ছাপৰ্ট নকৰে এবাৰত পাৰা নাই আকৌ চেষ্টা কৰা সেইবাৰো হোৱা নাই তাৰপিছত আকৌ চেষ্টা কৰা চাবা তুমি চেষ্টা যে কৰি আছা যদি প্ৰথমবাৰ এক ঘণ্টা চেষ্টা কৰিছা তাৰ পিছত কামটো সমাধান কৰিব পাৰিছা দ্বিতীয়বাৰ যেতিয়া তুমি সেই কামটো কৰিব যাবা নিশ্চয় পাঁচ মিনিট সময় হ'লেও তাত তোমাক কম লাগিব তৃতীয়বাৰ কৰিবা আৰু দুই তিনি মিনিট কম লাগিব পাঁচবাৰ যেতিয়া কৰিবা তেতিয়া তুমি আধা ঘণ্টাত কৰিব পাৰিবা এনেকুৱা ধৰণৰ কথা গতিকে ই কি কৰে পুনৰাবৃত্তি কৰে এই পদ্ধতিত পুনৰাবৃত্তি কৰিব লগা হয় বাৰে বাৰে কৰিব লগা হয় আৰু আমি জানো যে পুনৰাবৃত্তি কৰিলে সেই শিক্ষণীয় বিষয়বস্তুটো আমাক কি হয় স্থায়ী হৈ যায় এটা কাম যেতিয়া আমি বারে বারে করি সেটা আমার অভ্যাসত পরিণত হয় আর ই লাইফ টাইম রই যায় সেইটো ঠিক কোনো এটা শিক্ষণীয় বিষয়বস্তু হব পাৰে কুয়েশ্চন আনসারের ক্ষেত্রে হব পাৰে অঙ্ক করার ক্ষেত্রে হব পাৰে যেতিয়া আমি এটা অঙ্ক বারে বারে প্র্যাকটিস করিম তেতিয়া আমার ইয়ার সম্পূর্ণ একটা আইডিয়া আহি যাব আর গোটেই জীবন আমার মনত রই যাব গতিকে এইটো এটা তার শৈক্ষিক তাৎপর্য তিনি নম্বৰটো লিখিছো নেৰা নেপেৰা প্ৰচেষ্টাৰ ফলত জটিল বিষয় এটাও শেষত সহজ হৈ পৰে নেৰা নেপেৰা যেতিয়া চেষ্টা কৰা হ'ব কণ্টিনিউ যেতিয়া আমি তাত লাগি থাকিম তেতিয়া কি হ'ব এটা সময়ত গৈ যিমানে বিষয়বস্তুটো যিমানে জটিল নহওক কিয় সেই জটিল বিষয়টো আমাৰ কাৰণে এটা সময়ত গৈ সহজ হৈ পৰিব যেতিয়া তুমি এটা অংক লৈ বহা অংকটো প্ৰথম অৱস্থাত চাবা বহুত টান লাগিছে তুমি চাগে নোৱাৰিবাই তোমাৰ দ্বাৰা সম্ভৱ নহ'ব তো এনেকুৱা ধৰণৰ এটা ভাৱ আহি গৈছে কিন্তু তাত তুমি যদি লাগি থাকা প্ৰথম অৱস্থাত কৰিছা মিলা নাই তাৰপিছত বেলেগ আৰু এটা ফৰ্মুলা লগাই কৰিছা মিলা নাই তাৰপিছত আকৌ চেষ্টা কৰিছা এনেকৈ কৰোঁতে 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 চাবা গৈ তোমাৰ হৈ গৈছে
তার মানে যিমান জটিল নহওক কিয় যিমান টান নহওক কিয় সেই বিষয়টো যদি বারে বারে চেষ্টা করা হয় শেষত গৈ সেইটো সহজ হৈ পৰে গতিকে এই পদ্ধতিৰ দ্বারা আমি এই ধৰণে লাভান্বিত হ'ব পাৰো ছাত্রছাত্রী সকলে সারি নম্বৰটো লিখিছো এই পদ্ধতি শিশুৰ বাবে বেছি উপযোগী মানে সৰু সৰু লৰা ছোৱালীৰ কাৰণে এই পদ্ধতিটো বেছি উপকারী বেছি উপযোগী কারণ সৰু সৰু শিশুসকলৰ সময়ৰ কথা ইমান নাথাকে তেওঁলোকক আমি কাম এটাত জড়িত কৰি ৰাখিব লাগে কাম এটাত ইনভলভ কৰাব লাগে যাতে তেওঁলোকৰ সময় অপচয় নহয় তেওঁলোকে যাতে বেয়া কামত লিপ্ত হ'ব নোৱাৰে তাৰ কাৰণে তেওঁলোকক কাম এটাত লগাই থওঁ সেইটো যিমান টাইম নালাগক কিয় এক ঘণ্টাৰ কামটো তেওঁ যদি তিনি ঘণ্টাটো কৰে তথাপি একো অসুবিধা নাই কিন্তু আমাৰ নিচিনা তোমালোকৰ নিচিনা ডাঙৰ লৰা ছোৱালীৰ কাৰণে বা ডাঙৰ মানুহৰ কাৰণে কি হ'ব আমাৰ সময়ৰ মূল্য আছে আমি এটা কাম এক ঘণ্টাৰ কাম যদি তিনি ঘণ্টাত শিকো তেতিয়াহলে এই পদ্ধতি মতে ঠিকে আছে কিন্তু আমাৰতো আৰু বহুত কাম আছে সেই কামবিলাক আমি কেতিয়া কৰিম এনেই আমাৰ সময়ৰ অভাৱ হয় গতিকে আমাৰ কাৰণে বিশেষকৈ এই পদ্ধতিটো ইমান বেছি উপকাৰী বা উপযোগী নহয় সৰু সৰু শিশুসকলৰ কাৰণে এই পদ্ধতিটো বেছি উপকাৰী বুজি পালা পাঁচ নম্বৰ এটা পইণ্ট মই লিখিছো চাবা এই পদ্ধতিৰ জৰিয়তে আমি বিশেষ বিশেষ কিছুমান কামৰ ক্ষেত্ৰত বেছি লাভৱান হ'ব পাৰোঁ তেনেকুৱা কামসমূহৰ ভিতৰত আছে অংক কৰা অংক কৰা কামটো টান লাগিলেও বাৰে বাৰে কৰাৰ ফলত এইটো সহজ হৈ পৰিব আৰু তাত অলপ সময় দিয়াৰ প্ৰয়োজন আছে গণনা কৰাৰ ক্ষেত্ৰত টাইপ কৰাৰ ক্ষেত্ৰত কম্পিউটাৰত যে টাইপ কৰা হয় টাইপিংটো তুমি অতি সহজে এদিনতে বা এসপ্তাহতে তুমি শিকিব নোৱাৰিবা তুমি প্ৰথমতে তোমাৰ আঙুলিকেইটা কোনটো কীত তুমি লগাবা কোনটো লেটাৰত তুমি তোমাৰ কোনটো আঙুলি লগাবা এইখিনি শিকোঁতে তোমাৰ 15 দিন যাব তাৰমানে তাত যদি টাইপটো এনেকুৱা নহয় যে তুমি মুখস্থ কৰি ল'লা তাত তুমি এটা আইডিয়া লৈ ল'লা ক'ত কেনেকৈ কি কৰে এনেকৈ কৰিলে নহ'ব তাক তুমি হাতে কামে কৰি থাকিব লাগিব তুমি প্ৰথম মাহটো কৰিছা লাহে লাহে হৈছে দ্বিতীয় মাহ কৰিছা নিশ্চয় তাতকৈ আৰু অলপ স্পীড বাঢ়ি যাব এবছৰমান কৰাৰ পিছত চাবা তুমি আখৰকেইটা নোচোৱাকৈ সেই কিকেইটা মানে সেই লেটাৰকেইটা তুমি নোচোৱাকৈ তুমি টাইপ কৰি থাকিব পাৰিবা এইটো কিয় হৈছে নেৰা নেপেৰা চেষ্টাৰ ফলত হৈছে অধিক পৰিমাণে লাগি থকাৰ কাৰণে হৈছে গতিকে এইবিলাক কামত আমি এই পদ্ধতিৰ জৰিয়তে অধিক লাভৱান হ'ব পাৰোঁ কবিতা আবৃত্তি কৰা কবিতা যে আমি আবৃত্তি কৰোঁ এবাৰতে আমাৰতো মুখস্থ হৈ নাযায় তাত তাক আমি কি কৰিব লাগে বাৰে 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 মাতি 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 আমি তাক কৰিব লাগে নেওঁতা নেওঁতা পঢ়া নেওঁতা পঢ়াৰ ক্ষেত্ৰতো এইটো পদ্ধতি বেছি উপযোগী হয় তাৰপিছত নৃত্য ডান্স কৰাৰ ক্ষেত্ৰত ডান্স তুমি এবাৰ দুবাৰ চেষ্টা কৰিলে নহয়বা বাৰে বাৰে চেষ্টা কৰাৰ ফলতহে এইটো হয় মুখস্থ শিক্ষণ এই একে কথা কোনো এটা বিষয়বস্তু মুখস্থ কৰিবলৈ যাওঁতে এই পদ্ধতি আমি ব্যৱহাৰ কৰোঁ এবাৰত নোৱাৰিলে বাৰে বাৰে কৰি কৰি হ'লেও আমি মুখস্থ কৰিলোঁ সাঁতোৰা মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে সাঁতোৰাৰ ক্ষেত্ৰতো কি হয় এই পদ্ধতিটো বেছি উপযোগী হয় চাইকেল চলোৱা সেইটো মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে চাইকেল চলাওঁতে বা সাঁতোৰ শিকোঁতে আমি এই পদ্ধতি ব্যৱহাৰ কৰোঁ কাৰণ এইবিলাক এবাৰতে হৈ নুঠে আমি তাক লাগি থাকিব লাগে বাৰে বাৰে চেষ্টা কৰিব লাগে আৰু তাৰপিছতহে এটা সময়ত গৈ ই সম্ভৱ হৈ উঠে গতিকে এইবিলাক ক্ষেত্ৰত আৰু এই এই দিশত এই প্ৰচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতিটোৱে আমাক কি কৰে উপকাৰ কৰিছে গতিকে এইখিনিয়ে হৈছে এই পদ্ধতিটোৰ শৈক্ষিক তাৎপৰ্য পৰীক্ষাত প্ৰশ্ন অহাৰ খুবেই সম্ভাৱনা আছে গতিকে তোমালোক আওকাণ নকৰিবা এইটো ভালকৈ চাই ল'বা লাগিলে স্ক্ৰীনশ্বট মাৰি লোৱা পৰৱৰ্তী সময়তো তোমালোকে চাই থাকিব পাৰিবা যদি বুজি পোৱা নাই ভিডিঅ'টো প্ৰথমৰ পৰা আকৌ চাবা নিশ্চয় বুজি পাবা তাৰপিছতো কিবা অসুবিধা থাকিলে কমেণ্ট কৰিবা আশা কৰোঁ প্ৰত্যেকে ভালকৈ বুজি পাইছা সকলোৱে শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় আই অসম।